চাৰিদুৱাৰ থানাত পঞ্জীভুক্ত ওৱান ফৰ্টি ছিক্স অব্লিক টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ গোচৰ মৰ্মে গুৱাহাটীত আটক কৰা হৈছে চি আই ডিত কৰ্মৰত বাইহ এটা চাৰিআলিৰ সৌৰজ ডেকাক আৰু নিশা চাৰিদুৱাৰ আৰক্ষী থানাৰ এ এছ আই বিশ্বনাথ বসুমতাৰীৰ নেতৃত্বত যোৱা এটা দলে গুৱাহাটীত জিম্মাত লৈ সৌৰুজ ডেকাক লৈ আহে চাৰিদুৱাৰ থানাত আৰু এই মুহূৰ্তত চাৰিদুৱাৰ থানাত ৰখা হৈছে সৌৰজ ডেকাক আৰু পৰৱৰ্তী সময়ত যিহেতু তদন্ত আৰম্ভ কৰিব আৰক্ষীয়ে আৰু এইখিনিতে আমি উল্লেখ কৰিম লখিমপুৰৰ প্ৰাণ কৃষ্ণনাথ নামৰ এজন যুৱক যিজন যুৱক কৰ্মসূত্ৰে বালিপুৰত থাকে আৰু সেই যুৱকজনেই এক লাখ টকা ইনভেষ্ট কৰিছিল আৰু সেই উদ্দেশ্যেৰে সেই এক লাখ টকা দিছিল ধৃত অঞ্জন সুপ্ৰতীম দাসৰ হাতত আৰু অঞ্জন সুপ্ৰতীম দাসে সেই টকা দিছিল ধৃত সৰুজ ডেকাক চি আই ডিত কৰ্মৰত ঘটনাক্ৰমে প্ৰাণ কৃষ্ণ নাথৰ সৈতে পৰহি যোগাযোগ হয় অঞ্জনৰ সৈতে আৰু দুয়ো এক টকা ঘূৰাই বিচাৰি কাজিয়াত লিপ্ত হয় তাৰপিছতেই প্ৰাণ কৃষ্ণ নাথে চাইদোৱাৰ আৰক্ষী থানাত এক গোচৰ তৰে অঞ্জনৰ বিৰুদ্ধে আৰু সেই গোচৰৰ ভিত্তিতেই দেখা পোৱা গৈছে অঞ্জনক কালি চাইদোৱাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে আৰু তাৰপিছতে এটা এটাকৈ কথাবোৰ পোহৰলৈ আহিব ধৰে আৰু যি স্বীকাৰুক্তি অঞ্জনৰ সেই অঞ্জনৰ স্বিকাৰোক্তি মৰ্মে গুৱাহাটীত চি আই ডি কাৰ্যালয়ত কৰ্মৰত বায়হাটাৰ সৌৰুজ ডেকাক ইতিমধ্যে গুৱাহাটীত আটক কৰে আৰু তাৰপিছতেই নিশা চাইদৰ আৰক্ষীয়ে জিম্মাত লৈ এক বজাত প্ৰায় আহি উপস্থিত হয় যিহেতু আমাৰ লগত এই ধৃত অঞ্জনৰ মাতৃ আছে সমস্ত কথা আমি জানিবলৈ চেষ্টা কৰিম কিয়নো দুহেজাৰ পোন্ধৰৰ পৰা যোগাযোগ হৈছিল অঞ্জন ইয়াক এইবিলাক তাক মই মানা কৰিছিলো সৰুজ ডেকাক নকৰিবি এইবিলাক সৰু পোৱালি সি সৰু পোৱালি একো নাজানে চি আৰু বিষয়ে একো নাজানে নকৰিবি নাই নাই ঘূৰি সি কৰিব নালাগে সি মোক পইচা দিলে হল মই কৰিম কৰিম বুলি কয় পইচা খিনি লয় অঞ্জনৰ পৰা পঢ়ি আছিলে সি হাই ছেকেণ্ডেৰী পঢ়ি আছিলে আৰু অঞ্জনে ফাৰ্ষ্ট ফাৰ্ষ্ট ইয়েৰত আছিলে বালিবাৰ হাইস্কুলত তাৰপিছতে পঢ়ি আছিলে তেনে মই মানা কৰিলোঁ নালাগে পইচা দিব ইয়াৰ পইচা মানে থৈ দিয়া আছিলে আমাক তাৰ পৰা পাঁচ লাখ টকা এটাই উইড্ৰ কৰি সুৰজ ডেকাক দিয়ে সুৰোজ ডেকাক দিয়াৰ পিছত সৰুজ ডেকাই ল'লে পইচাটো লৈ তাৰপিছত ই কি কৰিছে দাদা মোক পইচাটো ঘূৰাওক বুলি কয় নহয় তেতিয়া কৈ দিম নহয় তোমাৰ পইচা মৰা যোৱা নাই মই থৈ দিছোঁ মই এইটো চেয়াৰত লগাইছোঁ চেয়াৰত মানে পইচাটো ওলালে তোমাক মই দি দিম তেনেকে তেনেকৈ বহুত দিন ঠগিলে তাৰপিছত ক'লে তোমাৰ পাঁচ লাখ টকাটো যদি লাগে তুমি চেয়াৰত পইচা লগাই দিয়া মোৰ তাত পইচা দিয়া বুলি ক'লে তাৰপিছত ই কি কৰিলে মই ক'ৰ পৰা দিম বুলি কৈ মোৰ পৰা পইচা ল'লে অঞ্জনে মাজত পইচা লৈ পেলাই মা পইচাটো ওলাব লাগিলে পইচা লাগে তাক মই দিওঁ বুলি ক'লে মই কৈছোঁ তেতিয়াহ'লে দি দিয়ে পাঁচ লাখ যদি ওলাই পঞ্চাছ হাজাৰ দিয়াটো একো ডাঙৰ কথা নহয় দি দিয়ে বোলে যিহেতু ঘৰখনৰ পৰাও লৈ পইচা জমা দিছে সৰু যোৰ হাতত আৰু বিভিন্ন মানুহৰ পৰা কালেকশ্যন কৰিছে মই গম পাওঁ এই নেহা বুলি এজনী ছোৱালী আছে নলবাৰী তাইৰ পৰা লৈছে তাৰপিছত তাইৰ ভায়েকৰ পৰা লৈছে মাকৰ পৰা লৈছে লৈ পেলাই চব সুৰ যোগ দিয়া হৈছে সিহঁতে দিছে মানে অঞ্জনক কথাই পঠাই দিছে পইচাটো নেহাতে দিয়াৰ পিছত ই কি কৰিছে পইচাটো তেনেকে কৈছিলে সি তাৰ পিছত অঞ্জনে সেইটো কথাক লৈ মানে বিশ্বাস কৰি পেলাই ইয়াক মানে দিলে ঘৰতো আহিছে মানুহজন সেই কথাবিলাক চাইহে তাক বিশ্বাস কৰিছিলে বিশ্বাস কৰি পেলাই দিছে এবাৰ গৈয়ো আহিছে অঞ্জন তাৰ ঘৰত মাতি নিছিলে ক'ত নিলে জানো কোৱাটাৰত নিলে ন তাৰ ঘৰতে নিলে নাজানো বিশেষকে

আপোনাৰ লৰাক ধাৰ দিন কৰি আপুনি আৰু এইগৰাকী মাতৃৰ পুত্ৰ অঞ্জন সুপ্ৰতিম দাসক কালি চাইদৰ আৰক্ষীয়ে আটক কৰিছে আৰু সেই অঞ্জনৰ স্বীকাৰ ভিত্তিতে সৌৰুজ ডেকাক ইতিমধ্যে আটক কৰা হৈছে আৰু কেৱল অঞ্জন এক উদাহৰণ অঞ্জনে ওঠৰ লাখ আশী হাজাৰ টকা কালেকশ্যন কৰি দিয়া বুলি মাতৃয়ে সদৰি কৰিছে পৰৱৰ্তী সময়ত তদন্তত পোহৰ ওলাইব আৰু কিমান টকা কাৰ কাৰ পৰা লৈছিল এক বিশেষ সূত্ৰে জানিব পৰা মতে বহু কেইবা কোটি টকা অঞ্জনে সংগ্ৰহ কৰিছিল এনেধৰণে আৰু যিহেতু এই মুহূৰ্তত সৰুজ ডেকা আৰু অঞ্জন দুয়ো চাই চাইডৰ থানাতে আছে গতিকে আৰক্ষীৰ যি তদন্ত সেই তদন্তত পোহৰলৈ আহিব পৰৱৰ্তী সময়ত সৰুজ ডেকাই ক'ত কেনেদৰে কিমানৰ পৰা এই ইনভেষ্টমেণ্টৰ নামত ধন সংগ্ৰহ কৰিছিল আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ ষ্ট'ৰতো পাব এইটিন এপ